মই ভাবোঁ উন্নয়নৰ ক্ষেত্ৰত মিউনিচিপালিটি যোগেদি বহুতখিনি কাম হ'ব পাৰে। বৰ্তমানৰ সময়ত মই নিজে অনুভৱ কৰিছোঁ, অধ্যয়ন কৰিছোঁ যে বহু টকা পইচা মিউনিচিপালিটিলৈ আহে, কিন্তু মিউনিচিপালিটি যিদৰে সেই টকা পইচাবোৰ ব্যৱহাৰ কৰিব লাগে বিভিন্ন কাৰণত তেওঁলোকে ব্যৱহাৰ কৰিব নোৱাৰে। কেতিয়াবা দেখা পাইছোঁ যে মিউনিচিপালিটি বিষয়াসকলৰ নিজৰ অলপ প্ৰশিক্ষণ লাগে, বা আমি যি আজি আধুনিকীকৰণৰ যোগেদি আমি টকা আমাৰ ভালদৰে ব্যৱহাৰ হওক সেইটো আমি আৰু ভালকৈ মনিটৰ কৰিব পাৰোঁ। তো এনেধৰণৰ বিষয়বোৰ লৈ পৰৱৰ্তী সময়ত আমি মিউনিচিপালিটি মিটিঙত আলোচনা কৰিম। আজি শপত গ্ৰহণ কৰিছোঁহে, আনুষ্ঠানিকভাৱে আমাৰ বৈঠকবোৰ হ'বলৈ দিয়ক। যি যি আমাৰ ইয়াত কৰিবলগীয়া আছে, পাতিবলগীয়া আছে, চিজিল কৰিবলগীয়া আছে, ধাৰাবাহিকভাৱে আমি কৰি যাম। মই যি খবৰ পাইছোঁ, মই শপত গ্ৰহণ কৰিছোঁ, মইতো এইটো খবৰ পাইছোঁ। আপোনালোকে কি খবৰ পাইছে মই নাজানো, মই শপত গ্ৰহণ কৰিছোঁ আৰু আমাৰ পৰৱৰ্তী সময়ত বৈঠক হ'ব আৰু মই কৈছোঁ যে লাহে লাহে সব চিজিল হৈ যাব, একো চিন্তা কৰিবলৈ নাই। পৌৰসভা যদি দল বিৰোধী সিদ্ধান্ত গ্ৰহণ কৰে, আমি সব চিজিল কৰি দিম, লাহে লাহে সব চিজিল হৈ যাব।